প্ৰতিটো কষ্ট কলমৰ অস্ত্ৰ অকলে যথেষ্ট সবৰে প্ৰশ্ন মই বিৰা ব্যস্ত সবতকৈ শ্ৰেষ্ঠ গান মোৰ শব্দ সবতকৈ তীক্ষ্ণ কাৰোবাৰ জ্বলন লগাম বা মলম পিছত ধৰ ৰেপ আগত ধৰ কলম ছোৱালী খেপ চাচিডি মৰম সবক ৰেচপেক্ট সবকে ধৰ ৰাতিবা শনিবাৰ ৰাইম টু চাৰ্ভাইভ এভৰিৱান গেট আউট দ্য ফিলিং দ্য ভাইব সবে যে উৰিব উইদাউট এ ফ্লাইট এভৰিৱান ব্ৰাদাৰ দে অল দ্য ফাইট ৰাতিটো ৰাতিটো টোপনি নাই জীৱন যে তাকে মই লিখি দিওঁ ভাই লগতে থাকে মোৰ গ'ল ফ্লেক লাইট এণ্ড হাউ থাকি মোৰ ফিউচাৰ ব্ৰাইট মোৰ ফিউচাৰ ব্ৰাইট হাই ফ্ৰেণ্ডছ যদি আমাৰ ডেন্সটো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব লগতে কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ব্ৰেক লাইনটো বেল আইকনটো দবাই দিব কবের বলেছে।